মানে বনোৱাত ইমান ফ'ল' নকৰিব কিন্তু এটা কাম কৰিব পাৰে আপোনালোকে এতিয়া আৰু ইমান মানে ৰেডিঅ'ৰ মাৰ্কেট নাই যদিও মানে খুলিম বুলি ভাবিছোঁ উৰুকাত লাগিলে অৰ্ডাৰ দিব পাৰে আৰু 2025 বছৰটো হ'ব বহুত ধামাকা ৰাইড হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল নতুন এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু ডেইলি ব্লগিং কৰি আছোঁ এইকেইদিন আপোনালোকে চাগে ভালে পাইছে আমাৰ ডেইলি ব্লগিং কৰি থাকিলে এটা হেবিট হৈ থাকে তো সেইকাৰণে ডেইলি পূৰা ব্লগিং দি আছোঁ মানে যি কৰোঁ যি নকৰোঁ গোটেইখিনি মানে আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ মানে মোৰ লাইফৰ যি ঘটে আৰু গোটেইখিনি শ্বেয়াৰ কৰি আছোঁ যি কি নহওক এই বছৰটো শেষ হওঁ আৰু বেছি দিন নাই লাষ্ট মাহ চলি আছে আৰু বৰ বেছি 20 দিনমান আছে আকৌ নতুন বছৰ আহিব 2025 বহুত কিবা কিবি প্লেনিং আছে তো প্লেনিংবিলাকৰ বিষয়ে আপোনালোকক অলপ শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ ষ্টুডিঅ'ত যাওঁ ষ্টুডিঅ'ত অকণমান কিবা এটা কাম ষ্টুডিঅ' মানে ষ্টুডিঅ'তে আছোঁ মানে কনচোল ৰুমত যাওঁ তাতে আপোনালোকক মই দেখুৱাই আছোঁ আৰু ভালকৈ কথাখিনি পাতি আছোঁ ঠাণ্ডা আছে কিন্তু দেই পূৰা ঠাণ্ডা লাগি গৈছে ষ্টুডিঅ'ৰ ভিতৰত ৰ'ব আগতে অন কৰি লওঁ বস্তু তো 2025 কি প্লেনিং আছে আপোনালোকক মই জনাওঁ মানে বহুত কিবা প্লেনিঙেই আছে 2025 মানে অলপমান বেলেগ ফালে অলপমান ভাল মানে যিহেতু ষ্টুডিঅ' চলি আছে তো ষ্টুডিঅ'টোৰ উপৰিও বেলেগ কিছুমান বিজনেছ ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ ব্যৱসায় ষ্টাৰ্ট কৰিম বুলি ভাবি আছোঁ তো 2025 মাজমানৰ পৰা এখন কেফে ষ্টাৰ্ট কৰিম বুলি ভাবি আছোঁ তাৰ কাৰণে প্লেচ চাই আছোঁ মই চন্দ্ৰপুৰ চাইডে বা এইফালে 6 মাইল চাইডে বা ৰাজগড়ৰ ফালে তো প্লেচ চাই আছোঁ প্লেচটো যদিও সোনকালে পাই যাওঁ তেতিয়াহ'লে সোনকালে ষ্টাৰ্ট কৰি দিম মানে 2025 মাজৰ ফালে ধৰক জুন জুলাইৰ পৰা কেফে ষ্টাৰ্ট কৰিম কাৰণ কৰিম বুলিও কৰিব নোৱাৰিম তাৰ কাৰণে লাগিব মেন পাৱাৰ মানে গোটেইখিনি কুক চুক গোটেইখিনি এৰেঞ্জ কৰিব লাগিব তাত ডেক'ৰেশ্যন থাকিব তাত ইণ্টেৰিয়ৰ বনাব লাগিব বহুত কিবি কাম থাকিব তো সেইখিনি কামৰ কাৰণে অকণ সময় লাগিব সেইকাৰণে ভাবিছোঁ মানে মাহমানৰ পৰা ষ্টাৰ্ট কৰি দিম যদিও এতিয়াৰ পৰা প্ৰিপেৰেশ্যনটো কৰিব লাগিব কাৰণ মই প্লেচ চোৱাই নাই প্লেচ চাই আছোঁ পালে আপোনালোকে যদি ক'ৰবাত আছে মোক ক'ব পাৰে মই গৈ কেনে চাম তাৰপিছত ডিচাইড কৰি ল'ম আৰু নেক্সট এটা প্ৰজেক্ট কৰি আছোঁ মই এটা FM ষ্টুডিঅ' খুলিম বুলি ভাবি আছোঁ FM চেনেল এটা সোনকালে লঞ্চ কৰিম বুলি ভাবি আছোঁ মানে অকলে নহয় লগত পাৰ্টনাৰ থাকিব তো পাৰ্টনাৰৰ লগত মিলি কেনে এটা FM চেনেল খুলিম বুলি ভাবি আছোঁ যিহেতু মানে ভাল লাগে মানে ৰেডিঅ' আগতে শুনিছিলোঁ এতিয়া আৰু ইমান মানে ৰেডিঅ'ৰ মাৰ্কেট নাই যদিও মানে খুলিম বুলি ভাবিছোঁ ছিক্স চেন্সে কৈ আছে যে FMৰ ট্ৰেণ্ডটো আকৌ ঘূৰি আহিব আৰু নতুনত্ব বুলিলে কি দুখা হয় মানে এটা চাইকেল হয়তো মানে এটা ট্ৰেণ্ডৰ চাইকেল এটা ঘূৰি থাকে মানে আগৰটো আকৌ ঘূৰি আহে কিন্তু অকণমান আপডেট হৈ ঘূৰি আহে তো ভাবিছোঁ সোনকালে এটা FM ষ্টুডিঅ' খুলিম FM চেনেল এটা খুলিম পাৰ্টনাৰৰ লগত কথা পাতি আছোঁ বহুতকেইজন মেম্বাৰ আছে মই অকলে নহয় দেই মই অকলে এইটো ভাবিবই নোৱাৰোঁ মাজত মোটামুটি 6জনমান মেম্বাৰ আছে তো বাকী বাৰু এইটো ষ্টুডিঅ'ৰ পৰাই খুলিম প্ৰথমতে হওক বেলেগকৈ ষ্টুডিঅ' যদি ভালকৈ চলে তেতিয়া ভালকৈ ষ্টুডিঅ' বনাম কিন্তু এতিয়া মানে মোৰ ষ্টুডিঅ'ৰ পৰাই সেনেকুৱা ট্ৰান্সমিটাৰ কিনি কেনে মানে ষ্টাৰ্ট কৰি দিম আৰু একচুৱেলি মই তাকে চাই আছোঁ এতিয়া মানে মই নেট খুচৰি কেনে মানে কি ফ্ৰিকুৱেঞ্চি বেণ্ড আছে আৰু মানে কি ট্ৰেন্সমিটাৰ লাগিব ট্ৰেন্সমিটাৰবিলাকৰ দাম বহুত বেছি হয় মোটামুটি লাখৰ ঘৰত 5 লাখ 6 লাখমান পৰি যায় মানে অলপ ভাল এটা ৰেঞ্জ কাভাৰ কৰা ধৰক 200 কিলোমিটাৰ 300 কিলোমিটাৰ ৰেঞ্জ এটা কাভাৰ কৰা ট্ৰেন্সমিটাৰ ল'ব পাৰিলে ভাল তেতিয়া FM চেনেলটো বঢ়িয়াকৈ এটা মোটামুটি মানে গোটেই অসমখন কাভাৰ কৰিব পাৰি যিহেতু অসমখনৰ শদিয়াটো ধুবুৰী মানে গুৱাহাটীৰ পৰা ইফালে গুৱাহাটীৰ পৰা ইফালে 300 কিলোমিটাৰ আৰু ইফালে 300 কিলোমিটাৰ চব এটা মিলি গ'লে মোটামুটি গুৱাহাটীখন ধুনীয়াকৈ কাভাৰ হৈ যাব তো 200 বা 300 কিলোমিটাৰ ৰেঞ্জৰ ট্ৰেন্সমিটাৰ কিনিব পাৰিলে মজা এইটো মই অকলে কিনিব নোৱাৰিম কাৰণ এইটো সম্ভৱ নহয় তো লগৰবিলাক সকলোৱে অলপ কণ্ট্ৰিবিউশ্যন কৰি বনাব লাগিব তো আপোনালোকে ব্লেছিং কৰিব যাতে যদি চেনেলটো সোনকালে লঞ্চ কৰোঁ তেতিয়াহ'লে ভালকৈ যাতে চলি যায় আৰু আপোনালোকৰ ছাপৰ্টটো লাগিবই সঁচাই তো মই এতিয়া চাই লওঁ বস্তুবিলাক চাই আছোঁ চলি আৰু লগৰ এটা আহিও আছে আজি মানে পূৰা আচলতে মিটিং চলিব প্ৰথমতে আজি ডিচিশ্যন হৈছে যে এইটো কৰা যায় মানে আজি নহয় একচুৱেলি বহুদিন আগৰ পৰাই আমি কথা পাতি আছিলোঁ কিন্তু মানে কৰিম নকৰিম কিবা ভয়ো খাই আছিলোঁ কিন্তু ভাবিছোঁ না কৰি দিওঁ আৰু যি হৈছে দেখা যাব এনে পইচাবিলাক ডুবি আছে তো FM চেনেল এটা খুলি দিওঁ বুলি ভাবিলোঁ তো দেখা যাওক কি হয় যদি আপোনালোকে ছাপৰ্ট কৰে তেতিয়া নিশ্চয় চলিব যদি প্লেনিংটো যদি ছাকচেছ হৈ যায় তেতিয়াহ'লে বহুত জবো ওলাই যাব যে মানে মাছ কম কৰি থকাবিলাকৰ কাৰণে কাৰণ এটা FM ষ্টুডিঅ' এটাত কিমান মেন পাৱাৰ লাগে সেইটো ক'ব নালাগে আৰু বেলেগকৈ মানে বহুত চব ভাল লাগে চাউণ্ড ইঞ্জিনিয়াৰ লাগে তাৰপিছত RJ লাগিব বহুত কিবা লাগিব তো সেইখিনি আমি আলোচনা কৰি আছোঁ মই ইমান ভালকৈ একচুৱেলি নাজানো মোৰ লগৰ এটাই মাছ কম কৰি আছোঁ তো সি ভালকৈ জানিব জাষ্ট মই অলপমান ইনভেষ্ট কৰিম মানে চবে মিলি কেনে ইনভেষ্ট কৰি কেনে FM চেনেলটো খুলিম আৰু 2025 বছৰটো হ'ব বহুত ধামাকা ৰাইড তো মেম্বাৰ আহি যাব তো এখন লৈ কেনে বহুত ব্ৰাইট প্লেনিং চলি আছে গ্ৰুপৰ লগত চলো
আৰু নুপুৰৰ লগতো বহুত কিছু প্লেন চলি আছে তো ৰাইড আহি থাকিব ব্লগ আহি থাকিব মজা ডেইলি ব্লগ দিবলৈ চেষ্টা কৰিম মানে এইকেইদিন পৰা দিয়ে থাকিম বাৰু পিছলৈ নাজানো বাৰু কিমান দিব পাৰোঁ কাৰণ মোৰ ষ্টুডিঅ' আছে আৰু কিবা কিবি বিজনেছৰ কথা ক'লোঁ তো সেইবিলাকত ঘূৰিব লাগিলে কিমান ব্লগ সময়ে মিলাই নাজানো তো দিবলৈ ট্ৰাই কৰিম আপোনালোকে চাই ভাল পালে ভাল লাগিব নিশ্চয় যিমান পাৰি ইণ্টাৰেষ্টিং বনাব চেষ্টা কৰিম আৰু মোৰ ষ্টুডিঅ'ৰ লগতে খুলি দিছোঁ জেমপেড এইবাৰ তো জেমপেডত জেমিং কৰিবৰ কাৰণে সকলোৱে মই সকলোকে নিমন্ত্ৰণ জনাইছোঁ ধুনীয়াকৈ চাউণ্ড ধুনীয়া ভাল চাউণ্ড লৈ লৈছোঁ আৰু সোনকালে আহি কিনে জেমিং কৰক ভাল পাব নিশ্চয় আৰু যিহেতু ছিজন আহি আছে তো ছিজনৰ আগে ধুনীয়াকৈ প্ৰেক্টিছ কৰিব পাৰে আৰু এইটো মাহত মই কিবা কিবি অফাৰো দি দিছোঁ মানে প্ৰত্যেক ছানডে ফ্ৰী জেমিং ছেশ্যন মই অফাৰ দিয়া আছে তো ছানডে আহিলে তেতিয়াহ'লে আপোনালোকে 1 টকা নিদিয়াকৈ ধুনীয়াকৈ জেমিং কৰিব পাৰিব খালি গধূলি হ'ব গধূলি 6টাৰ পৰা ৰাখিছোঁ 6টাৰ পৰা আপোনালোকে 9টা 10টালৈকে যিমানকৈ কৰে ধুনীয়াকৈ খাই লৈ কৰিব পাৰিব তো আহিব পাৰে বঢ়িয়াকৈ মজা লাগিব আৰু ময়ো থাকিম আৰু যদি গ্ৰুপ নাই তেতিয়াহ'লে এনেকৈ ইণ্ডিভিজুৱেলি আহিব পাৰে সকলোৱে মিলি কেনে জেমিং কৰিব পাৰিম মজা লাগিব জেমিং ছেটআপটো এনেকুৱাকৈ বনোৱা থৈ দিয়া আছে আগতে মোৰ কীবৰ্ডখন আছিল কক টিয়াৰ এখন এফালে থৈ দিছোঁ মানে উল্টাকৈ থৈ দিছোঁ যাতে কোনোবা আহিলে ডাইৰেক্ট বজাব পাৰে আৰু ইফালে নিজৰ কীবৰ্ড যদি আনিলে কীবৰ্ডখন থ'ব পাৰিব ষ্টেণ্ডত লগাই থৈ দিছোঁ মিলামিলিকৈ ইউজ কৰিব পৰা বস্তুখিনি মানে মোৰ ষ্টুডিঅ'ত মোটামুটি সকলোখিনি বস্তু আছে কীবৰ্ড আছে গিটাৰ আছে আৰু সোনকালে ড্ৰাম এযোৰো মই অৰ্ডাৰ দি দিছোঁ ড্ৰামযোৰ আহিব তেতিয়া ধুনীয়াকৈ জাগা এটা মিলাই কিনে পাৰি দিম বঢ়িয়াকৈ মানে ফিট কৰি দিম আৰু ইফালে স্পীকাৰকেইটা লগাই দিছোঁ ইফালে এটা লগোৱা আছে আৰু ইপিনে এটা লগোৱা আছে অপজিট কৰি কেনে যাতে ইফালে বহা মানুহখিনিয়ে সিফালৰ চাউণ্ডটো ধুনীয়াকৈ শুনা পায় আৰু ইফালে বহা মানুহখিনিয়ে সিফালৰ পৰা চাউণ্ডটো ধুনীয়াকৈ যাতে শুনা পায় সেইকাৰণে অপজিট কৰি দিছোঁ আৰু মাৰ্চেলৰ এম্প্লিফায়াৰো আনি আছোঁ গিটাৰৰ কাৰণে সেইটো অৰ্ডাৰ দি দিছোঁ আহি যাব তেতিয়া আৰু মজা হৈ যাব গিটাৰিষ্টৰ কাৰণে মানে চুনে পেচ ভগা হৈ যাব এইকেইটা বহুত ভালেই পাই আছোঁ মানে মই মাজতে মানে নিজাকৈ জেমিং কেইটামান কৰিলোৱে বহুত ধুনীয়া আৰু ইফালে মোৰ পিয়ানোখনো আছে এখন চাইকেল মই বেছি দিম মানে মই ভাবিছিলোঁ মানে মিউজিক স্কুল খুলিম বুলি মানে অলৰেডি মই বেনাৰ পোষ্টাৰিং কৰি দিছিলোঁ কিন্তু মিউজিক স্কুল চাগে খোলা নহ'ব কাৰণ মোৰে সময় নিমিলে মিউজিক স্কুল খুলিলেতো মানে পিয়ানোটোত মই গুৰুত্ব দিব লাগিব কিন্তু সময় নিমিলে চবফালেতো মাথা মাৰি থাকোঁ নাই সেইকাৰণে এইটো পিছত ভাবি আছোঁ কিন্তু হ'বও পাৰে নহ'ব পাৰে কিন্তু মানে এতিয়া পাৰিলে বেছি দিম তাৰপিছত লাগিলে কিনি ল'ব পাৰিম আৰু একো চিন্তা কৰিব নালাগে যেতিয়া মোৰ ষ্টুডিঅ'ত আহিব সকলোখিনি বস্তু পাই যাব গিটাৰ পাই যাব কীবৰ্ড পাই যাব পিয়ানো পাই যাব ড্ৰামযোৰটো আহিয়ে যাব ড্ৰামযোৰো পাই যাব অকল মানুহকেইটা আহিলে হ'ল বাকী ইনষ্ট্ৰুমেণ্টখিনি মোটামুটি সকলোখিনি পাই যাব এতিয়া যাওঁ পাকঘৰত দেউতাই হাঁহ আনিছে মানে ফাৰ্মৰ পৰা হাঁহ এটা লৈ আহিছে আৰু পৰা মাংস চাংসৰ পৰা মানে কাটিয়ে আনিছে এতিয়া বনাব লাগে মই বোলে বনাব লাগে তো বলক আপোনালোককো দেখুৱাওঁ মানে ইমান ভাল নবনাওঁ বাৰু কিন্তু দেখুৱাব পাৰি আৰু বলক দেখুৱাওঁ কৰি থাকে তো এইফালে এয়া কোমোৰা পিঁয়াজ জলকীয়া আলু আৰু ইফালে মাংসখিনি পূৰা ধুই মেৰিনেট কৰি লৈছোঁ হালধি চালধি নিমখ চিমখ খোৱা তেল চেল দি কেনে আৰু এতিয়া গেছটো জ্বলাওঁ আৰু লাগি যাওঁ তেলটো যিমান গৰম হ'ব গৰম হোৱাৰ পিছত যেতিয়া মাংস বহাই দিম তেতিয়া সিমানে টেষ্ট হ'ব আৰু কালাৰটো মজা হ'ব এতিয়া লোহাৰ কেৰাহী নাই আৰু চৌকাৰ জুইও নাই একচুৱেলি হাঁহৰ মাংস চৌকাৰ জুই লোহাৰ কেৰাহী এইবিলাক মানে লাগেই তেতিয়া টেষ্টটো আৰু বেলেগ হৈ যায় তেতিয়া নৰ্মেল আৰু ননষ্টিকতে বনাই আছোঁ তো তেলটো গৰম হৈছে ধুনীয়াকৈ ধোঁৱা ওলাই আছে লাইটটো অকণমান বেয়া সেইটো বেয়া নাপাব আন্ধাৰ পাইছোঁ মানে ইমান আমাৰ পাকঘৰত ইমান লাইটিঙৰ ইমান ব্যৱস্থা কৰা হোৱা নাই কাৰণ মানে নবনাওঁ ন সেইকাৰণে ভাবিছোঁ অকণমান ৰাতি মানে নৰ্মেল লাইটেই আছে সেইকাৰণে অকণমান লাইট আন্ধাৰ হ'ব পাৰে তো তেলটো গৰম হৈ গ'ল এতিয়া মই খাওঁ দিম পিঁয়াজ হাঁহৰ মাংস এটা কাম কৰিব পাৰি পিঁয়াজটো মই আধা পিঁয়াজ দিম পিঁয়াজটোৰ পৰা ভাজিম একচুৱেলি পিঁয়াজৰ মানে আধা কৰি কিনে মই মাংসৰ লগত মেৰিনেট কৰি দিব পাৰিলোঁ কিন্তু পাহৰি গ'লোঁ এনিৱেজ এতিয়া এনেকৈ ভাজিব লাগিব এতিয়া দিম আদা নহৰু পেষ্ট আৰু লগতে দি দিম জলকীয়া মই মানে এনেকৈ বনাওঁ মানে আদা নহৰুৰ লগতে জলকীয়া দি দিওঁ তেতিয়া কি হয় মানে চিলি ফ্লেভাৰটো পূৰা আহি যায় আৰু বস্তুটো বেছি জ্বলা নহয় আদা নহৰুৰ স্মেলটো নোযোৱালৈকে অলপমান ফ্ৰাই কৰিম বঢ়িয়াকৈ তো এতিয়া কোমোৰা দিম কোমোৰাটো মানে গোটেইখিনি নিদিওঁ কেইপিচমান দিম মানে গ্ৰেভিটো অকণমান তেতিয়া ঠিক হ'ব কোমোৰাটো তাত ফুল গলি যাব তেতিয়া গ্ৰেভিটো আহি যাব দুটামান থৈ দিছোঁ সেইকেইটাৰ পিছত দিম বহুতে বেলেগ ধৰণে বনায় মই মানে এনেকুৱা টাইপত বনাওঁ আৰু কোমোৰাটো গলাব লাগিব আৰু বাকী মানে পিঁয়াজ চিয়াজখিনি গলাব লাগিব তাৰ কাৰণে দিম এতিয়া অকণমান নিমখ
অলৰেডি মই মেৰিনেট কৰোঁতে নিমখ দি দিছিলোঁ আৰু এতিয়া মই 2 চামুচমান দিছোঁ আৰু পিছত যদি লাগে তেতিয়া আকৌ দিম মানে বেষ্টটোৰ কাৰণে অকণ নিমখ দি দিছোঁ আৰু হালধি মই এতিয়া এইটো হালধি অকণমান দেৰিকৈ দিম এতিয়া মানে পিঁয়াজটো ভাজা হৈ গ'ল ধুনীয়াকৈ তেলটো উঠি আহিলে এতিয়া দিম মাংসটো তো দিয়াৰ লগে লগে এতিয়া মই অকণমান হালধি দিলোঁ আৰু লগত দিম অলপমান কাশ্মীৰী এনেকুৱা যেতিয়া এইটো ষ্টাইলত বনালে তেতিয়া কালাৰটো ধুনীয়া মানে ওলাই যিকোনো মাংস বনালে এই চিষ্টেমত যদি আপোনালোকে হালধি আৰু লগত কাশ্মীৰী দিয়ে তেতিয়া কালাৰটো ধুনীয়া আৰু যিয়ে নহওক মানে কালাৰটো ভাল হ'লে খাই ভাল লাগে ন আজি কেমেৰাত সহায় কৰি আছে নুপুৰে বিহাইণ্ড দ্য কেমেৰা আজিকালি বহুত সহায় কৰে লাহেকৈ কেমেৰাটো চলোৱা শিকাই দিম তেতিয়া ভাল কোৱালিটিৰ ব্লগ পাই থাকিব অকণমান টাইম লাগিব তাৰ কাৰণে আৰু এতিয়া মাংসটো পূৰাকৈ ফ্ৰাই কৰিব লাগিব যিমান পাৰি সিমান ফ্ৰাই কৰিব লাগিব যিমান ভালকৈ ফ্ৰাই হ'ব সিমানে টেষ্টি আৰু বেছি মই জোল চোল নকৰোঁ মাংসটো মানে মোটামুটি 4 টাইপে কৰিছোঁ মাংসটো বঢ়িয়া টেষ্ট আছে দেই আমাৰ চন্দ্ৰপুৰ ফাৰ্মৰ কাৰণে উৰুকাত লাগিলে অৰ্ডাৰ দিব পাৰে লোকেল খালি কাটা মাৰা নিজে কৰি ল'ব লাগিব দামটো মানে বেলেগ দোকানতকৈ কমেই হ'ব ধুনীয়া হাঁহ দেখাই দিব পাৰে একবাৰ দেখাই দেখোন চাব পাৰে এতিয়া অকণমান সিজিবৰ কাৰণে এটা ঢাকি দিম ধুনীয়াকৈ সিজক মাংসখিনি বঢ়িয়াকৈ এয়া চাওক এতিয়া কি ধুনীয়া কালাৰ উঠি গৈছে আৰু পূৰা গৰম ধোঁৱা ওলাই আছে তো এতিয়া দিম আলুখিনি অলপমান গলিব লাগিব ন ইমান এক্সপাৰ্ট ৰান্ধনি নহয় বাৰু মই এনেই বনাওঁ বাৰু মানে বনোৱাত ইমান ফ'ল' নকৰিব কিন্তু এটা কাম কৰিব পাৰে আপোনালোকে চেনেলটো ফ'ল' কৰিব পাৰে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে আৰু ছাবস্ক্ৰাইব কৰিব পাৰে সেইবিলাকত প্ৰব্লেম নাই কিন্তু মানে মাংস বনোৱাটো ইমান ফ'ল' নকৰিব আৰু কিন্তু এনেকুৱা নহয় যে টেষ্টি নহয় টেষ্টি হৈ যায় এতিয়া আৰু ফ্ৰাই কৰিব লাগিব এতিয়া অলপ ফ্ৰাই কৰোঁ তাত আপোনালোকক লগ পাই আছোঁ পূৰা ভাজি এতিয়া ক'লা হৈ গ'ল দেখিছে পূৰা মাংসখিনি কালাৰটো চাওক কি ধুনীয়া কালাৰ হৈ গৈছে আৰু কোমোৰাবিলাক প্ৰায় গলিয়ে গৈছে 2 এটা আছে এইটো গলি যাব লাহে লাহে আৰু অলপ ফ্ৰাই কৰিব লাগিব মানে যিমান ভালকৈ ফ্ৰাই কৰিব মানে যিমান সময়ত ফ্ৰাই কৰিব পাৰি মাংস সিমানেই টেষ্টি কিন্তু সেইবুলি জ্বলাব নালাগে আৰু মানে নজ্বলোৱাকৈ যিমান টাইমলৈকে ফ্ৰাই কৰিব পাৰি কিবা কিবি বুদ্ধি কৰি কেনে তো সিমান মাংস টেষ্টি যিকোনো মাংসই হওক তো ফাইনেলি মাংস হৈ গ'ল বঢ়িয়াকৈ ফ্ৰাই হৈ গ'ল আৰু মই এনেকৈ ৰাখিম বেছি পানী চানী জোল চোল নকৰোঁ এনেকৈ মই খাই ভাল পাওঁ মানে আগত মানে জোল কৰিও খাই ভাল পাওঁ নো ডাউট পাওঁ কিন্তু আজি এনেকৈ খাম বুলি ভাবিছোঁ নুপুৰেও এনেকৈ খাম বুলি কৈছে তো নুপুৰৰ মতে বনাইছোঁ